সাজনিশা দপদপকৈ জ্বলিল লক্ষিমপুৰৰ এটা গাড়ী ডিলাৰ। নাওবৈচা লথৌৰ মহেন্দ্ৰ ডিলাৰত অগ্নিকাণ্ডৰ ঘটনা। প্ৰথমে চাওক এই দৃশ্য। মাজনিশাত জুই লগাৰ লগে লগে লাগিল হোৱা ধোঁৱা, ওলাই আহিল ওচৰ চুবুৰীয়া। চকুৰ সন্মুখতে জুইত যা হল কেইবাখনো বিলাসী বাসন, কেইবাখনো গাড়ীৰে পানী ছটিয়াই অগ্নি নিৰ্বাপিত কৰে, যদিও বিস্তৰ ক্ষতি হল প্ৰতিষ্ঠানটোৰ। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ বাবেই হল অগ্নিকাণ্ড। লক্ষিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।